ডিগবৈ নামটোৰ উৎপত্তিৰ বিষয়ে এটা অতি জনপ্ৰিয় কাহিনী আছে। 1859 চনত আমেৰিকা যুক্তৰাষ্ট্ৰত বিশ্বৰ প্ৰথমটো তেলৰ কূপ উৎপত্তি হোৱাৰ 8 বছৰ পিছতে আমাৰ অসমতো তেলৰ খনি আৱিষ্কাৰ হৈছিলে। 1882 চনত আছাম ৰেলৱে এণ্ড ট্ৰেডিং কোম্পানীয়ে কেইজনমান ইটালিয়ান অভিযন্তাক ডিব্ৰু শদিয়া ৰেলৱেটো সম্প্ৰসাৰিত কৰিবলৈ লিডুলৈকে সম্প্ৰসাৰিত কৰিবলৈ দায়িত্ব দিছিলে আৰু তেতিয়াই তেওঁলোকে কামত ব্যৱহাৰ কৰা হাতীবোৰে জংঘলৰ পৰা কিছুমান সামগ্ৰী কঢ়িয়াইছিলে আৰু সেই হাতীবোৰৰ ভৰিত আহি থাকোঁতে জংঘলৰ পৰা তেলৰ দাগ পাইছিলে আৰু তেতিয়াই তেওঁলোকে কোম্পানীক এই তেল খননৰ কাৰণে সন্মত কৰাইছিলে। এনেকুৱা টাইপৰ কাহিনী কিছুমান শুনি আছে বা এনেকুৱা প্ৰচলিত আছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অংকিতা চক্ৰৱৰ্তী পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। হাতীবোৰৰ ভৰিত যেতিয়া তেলৰ দাগ দেখে তেতিয়া ইটালিয়ান অভিযন্তাসকলে শ্ৰমিকসকলক চিঞৰিছে ডিগবৈ ডিগবৈ, আৰু তেতিয়াৰ পৰাই এই ডিগবৈ নামটো প্ৰচলিত হৈছিলে। এইবোৰ ব্ৰিটিছৰ জামানাতে ব্যৱহাৰ কৰা কিছুমান সঁজুলি ইয়াতে মিউজিয়ামতে সজোৱাই থৈছে আৰু এয়া মাতাজীয়ে ইমান ধুনীয়াকৈ পোজ দি আছে একদম। ইমান পুৰণা পাৰ্টনাৰ 1889 চনত ডিগবৈতে এছিয়া আৰু ভাৰতৰ প্ৰথমটো ব্যৱসায়িক ভিত্তিক তেল উৎপাদন আৰম্ভ হৈছিলে আৰু 1901 চনত ইয়াতে এছিয়া আৰু ভাৰতবৰ্ষৰ প্ৰথমটো তেল শোধনাগাৰ স্থাপিত হৈছিলে। এইবোৰ সঁজুলি এতিয়াও বহুত সুন্দৰভাৱে মিউজিয়ামত সংৰক্ষিত কৰা হৈছে। ডিগবৈ মিউজিয়ামটোত এনেদৰে বহুতো মূৰ্তি লেডিজৰে হওক জেণ্টছৰে হওক এনেকৈ বনাই থৈ দিছে, যিবোৰক ধৰি ধৰি আমাৰ মায়ে খুব পোজ দিছে একেবাৰে। এই যে দেখিছে এইবিলাক মেচিনবিলাক এতিয়াও নহয়, কিন্তু এই একদম ষ্টাৰ্টিঙতে ব্যৱহাৰ কৰা যিবিলাক আছিলে সঁজুলি সেইবোৰে ইয়াতে সংৰক্ষণ কৰি পেলাই বহুত সুন্দৰভাৱে কালাৰ চালাৰ মেইনটেনেঞ্চ কৰি পেলাই থৈ দিছে। এতিয়াও এইবিলাক ৱাৰ্কিং কিছুমানটো এতিয়াও যিটো এটা ৱেল আছে মই দেখাম, সেইটো এতিয়াও সেইটো কাৰ্যক্ষমত চলি আছে। এই যে সঁজুলিটো এইটো খ্ৰীষ্টমাছ ট্ৰী বুলি কোৱা হয় আৰু তেল খনন কাৰ্যত এইটো ব্যৱহাৰ কৰা হয়। আৰু এইটো হৈছে চাক্কাৰ ৰড, যিদৰে আমাৰ গাঁও বা কিছুমান ঠাইত টিউবৱেল থাকে যেনেকৈ পাম্প কৰি পেলাই পানী ওলায়, ঠিক তেনেদৰে এইটোৰে পাম্প কৰি পেলাই ক্ৰুড অইলটো পাম্প কৰা হয়, ক্ৰুড অইল এনেকৈ প্ৰডিউচ কৰা হয়। এয়া ভাইটি আৰু ভাই বোৱাৰীও এখেতসকলৰ লগত পোষ্ট দিছে। আৰু এইখন সেইটো জামানাৰে মানে সেই ব্ৰিটিছৰ জামানাৰে গাড়ী, ময়ো মানে এবাৰ উঠি চালোঁ আৰু গাড়ীখনত এইখন চলাব পাৰি নে নহয় নাজানো, বাট শ্ব'পিচ হিচাপে থৈ দিছে। মায়ে আকৌ ধৰি এইবিলাকক পোষ্ট দি আছে, ষ্টেচুবিলাকক যিমানখিনি শ্ব'পিচ আছে। এবাৰ ভাইটিয়ে ট্ৰাই কৰিছে এবাৰ। এই ট্ৰাকবিলাক কি ধুনীয়াকৈ সজাই থৈছে, কিমান সুন্দৰ মেইনটেনেঞ্চ। ময়ো মানে অলপমান পোষ্ট দিছোঁ আৰু গাড়ীখনৰ ওচৰতে ৰৈ পেলাই, ইমান ধুনীয়াকৈ মেইনটেইন কৰি পেলাই থোৱা আছে, গতিকে পোষ্ট দিব মন যাবই আপোনাৰ। সেইটোৱে আৰু এখেতে মানে তেলটো ভৰাই আছে সেনেকুৱা টাইপৰ এটা মূৰ্তি বনাই থৈছে ইয়াতে। খুব সুন্দৰ পৰিৱেশটো, খুব সুন্দৰ। আহি একদম নিৰ্জন, একদম চাৰিওফালে গ্ৰীনেৰী আছে, খুব ভাল লাগিছে আহি পেলাই। আৰু এখেতসকলৰ লগত পোষ্ট দিয়াটো মানে আহিলে ডিগবৈত যোনে যায় দেখিব এখেতসকলৰ লগত পোষ্ট দিবই দিব।
এখেতসকলৰ লগত মানে এখন হ'লেও চেলফি ফটো উঠাব সকলোৱে। আৰু এইখিনি চাওক স্নেক প্লেণ্ট, ইমান ঘন, ইমান ধুনীয়া স্নেক প্লেণ্ট, কি ক'ম আৰু, খুব সুন্দৰ। এই যে গাড়ীখন ব্ৰিটিছ চাহাব আৰু মেম চাহাবসকলে ব্যৱহাৰ কৰা আছিলে। আৰু এই যে ষ্টেচুবিলাক এই ব্ৰিটিছ চাহাব আৰু মেম চাহাব সকলোৰে মেমৰিত বনোৱা হৈছে। তেখেতসকলৰ স্মৃতি যাতে সদায় থাকে সেই বুলিয়ে এইখিনি সংৰক্ষিত কৰা হৈছে মিউজিয়াম হিচাপত। আৰু ভিতৰৰ মিউজিয়ামটোতো বহুতখিনি বস্তু তাতে ডিছক্ৰাইব কৰা আছে, কেনেকৈ ৱেল হৈছিলে, কেতিয়া হৈছিলে, বহুত সুন্দৰভাৱে সেইবিলাক ডিছক্ৰাইব কৰা আছে। কিন্তু আমাৰ একচুৱেলি আহোঁতে লেট হ'ল, সেইবাবে ভিতৰত যাবৰ কাৰণে আমি পাছ নাপালোঁ। মিউজিয়ামটোৰ বাহিৰতো যথেষ্টখিনি চাবলগীয়া বস্তু আছে, যিখিনি আপোনাক খুব সুন্দৰভাৱে অকণমান আইডিয়া দি দিব যে সেইটো জামানত কেনেকুৱা কি হৈছিলে, অকণমান আইডিয়া অকণমান পাই যাব। আৰু এইটোৱে হ'ল 1 নম্বৰ ৱেল, যিটো এতিয়াও কাৰ্যক্ষম অৱস্থাতে আছে। এতিয়াও ইয়াৰ পৰা তেল উৎপাদিত হৈয়ে আছে কণ্টিনিউৱাছ। সেই দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ইয়াতে প্ৰতিদিনে সৰ্বোচ্চ 7,000 বেৰেল খাৰুৱা তেল উৎপাদিত হৈছিলে। এতিয়াও কিন্তু এই ৱেলটো কাৰ্যক্ষম অৱস্থাতে আছে। এতিয়াও এই ৱেলৰ পৰা তেল ওলাই আছে। এতিয়াও প্ৰতিদিনে প্ৰায় 240 বেৰেল তেল উৎপাদন হৈ আছে। 1889 চনৰ পৰা এতিয়ালৈকে অকল ডিগবৈতে 1000ৰো অধিক তেলৰ ক্ৰুক খন্দা হৈছে। এইকেইটা বাৰু কি হয় মোক ক'বচোন, ইয়াতে তেল জমা কৰে নে পানী জমা কৰে নে ইয়াতে ভাত বনাই খাইছিলে শ্ৰমিকসকলে, মানে অইল ওলাব আহোঁতে সিহঁতে ভাত বনাই খাইছিলে নেকি বাৰু? একচুৱেলি মই ভালকৈ গম নাপাওঁ, আপোনালোকে গম পালে মোক জনাবচোন। আৰু এইকেইখন চাওক, আৰু এইবোৰ যে দেখিছে বৃহৎ মেচিন, এইবোৰ কিন্তু মেচিন নহয়, এইবোৰ একচুৱেলি পাইপ হয়, ভাল্ভ হয়, যিটো সেই সময়ত ক্ৰুড অইল ওলোৱাত ব্যৱহাৰ কৰা হৈছিলে। আৰু এতিয়া বৰ্তমান কি ধুনীয়াকৈ পেইণ্ট কৰি পেলাই সংৰক্ষিত কৰা হৈছে। আৰু এইটো এটা সেনেকুৱাই ভাল্ভ হয়, যিটো এতিয়া চিৰিও দি দিছে যাতে বাচ্চাবিলাকে ওপৰলৈকে উঠি যাব পাৰে, ধুনীয়াকৈ ফটো উঠিব পাৰে। বাছ মেমৰিবিলাক মানে বহুত সুন্দৰভাৱে সংৰক্ষিত কৰা হৈছে, ইয়াতে যুগমীয়া কৰি ৰখা হৈছে এইবিলাক। যেতিয়া ক্ৰুড অইল আৰম্ভণিতে ওলোৱা হৈছিলে, তেতিয়া অইল আৰু ৱাটাৰ ৱেলতে ছেপাৰেশ্যন কৰা হৈছিলে। এইবোৰ হ'ল এনেকুৱা ছেপাৰেশ্যন কৰা প্ৰক্ৰিয়াবিলাক। কিন্তু বৰ্তমান আজিকালি বহুত মডাৰ্ণাইজ হৈছে, সেয়ে এইবিলাক OCSত কৰা হয়। চাওক এতিয়াও ইয়াতে তেল ওলাই আছে। তেল মানে কি, এইটো খাৰুৱা অইলটো হয়, ক্ৰুড অইল বুলি কয় যে সেইটো অইলহে ইয়াতে ওলায় পোনপ্ৰথমে। তাৰপিছতে তেল আৰু পানীক ছেপাৰেশ্যন কৰা হয়। এতিয়া চাওক এতিয়াও মানে এইবিলাকত দেখিছেনে, এইবিলাক ক্ৰুড অইল হয়, এতিয়াও ওলাই আছে। ক্ৰুড অইল এতিয়াও ওলাই আছে। কিমান আগৰ, কিমান আজি 100 বছৰ 200 বছৰ এই হ'ল কিজানি। ইয়াতে এটা ছাইডত অইল আৰু এটা ছাইডত পানীটো ছেপাৰেশ্যন কৰা হয় ক্ৰুড অইলৰ পৰা। মেইন এটা ক্ৰুড অইল থাকিব, তাৰপিছতে ইয়াতে অইল আৰু পানী ছেপাৰেশ্যন কৰা হয়। এইটো কিন্তু এতিয়াৰ ৱেল নহয়, এইটো একদম ষ্টাৰ্টিঙৰে ৱেল, 1 নম্বৰ ৱেল হয়। এইটোৱে পোনপ্ৰথমে যিটো ৱেল হৈছিলে আমাৰ অসমত, সেই ৱেলটোহে এইটো। অইল আৰু ৱাটাৰ ছেপাৰেশ্যনটো ছেকশ্যন বনোৱা হৈছে ইয়াতে এনেকৈ। চব ৱেলবিলাকতে এইটো বস্তু থাকে, অইল আৰু ৱাটাৰটো ছেপাৰেট কৰিবৰ কাৰণে চিষ্টেম থাকে। আজিকালি মডাৰ্ণাইজ হৈছে বহুত। চব এতিয়াও ইয়াতে ফাৰ্ষ্ট ৱেলৰ যিখিনি তেল যদি ওলাইছিলে, এতিয়ালৈকে এইটো কণ্টিনিউছ ওলাই আছে। আৰু এইখন এখন একদম সৰু ট্ৰেইন, হয়তো সেই সময়ত এইখন ট্ৰেইন সামগ্ৰী কঢ়িয়াবৰ বাবে ব্যৱহাৰ কৰোৱা হৈছিলে। আৰু এইখন হৈ গ'ল ডিগবৈ পাৰ্ক, বহুত ডাঙৰ এৰিয়া এটা হয়। আৰু এইখন যে ব্ৰিজখন দেখিছে, ইয়াতে আনদিনাখন মানে মৰ্ণিঙত গ'লে যাব পাৰি। আৰু এই ব্ৰিজখনৰ পৰাই যদি আমি মাছ কিছুমান থাকে, হাঁহ কিছুমান থাকে, সিহঁতক আমি ফুড দিব পাৰোঁ এনেকৈ।
ওপৰৰ পৰা দিলে সিহঁতে ভৰ্তি হৈ যায় তলত মাছ সোপা একদম ভৰ্তি হৈ যায় এতিয়া খালি ইভিনিঙত বন্ধ কৰি দিয়ে আজিকালি একচুৱেলি লাইট চাইট আৰু একচুৱেলি মাজতে কিবা কিবি প্ৰব্লেমো হৈছিলে ইয়াতে সেইটো কাৰণে 4টা বজাৰ পিছত সিফালে এণ্ট্ৰিটো বন্ধ কৰি দিয়ে ইফালে পাৰ্কখন খুলি দিছে পাৰ্কখন খোলা থাকে বাৰু এই বাচ্চাবিলাকে খেলিব পাৰে কিন্তু ইফালে বহুত ডাঙৰ এৰিয়া আছে এখন পাহাৰ এখন টিলা আৰু মানে ইমান ধুনীয়া পাৰ্কখন ন এতিয়া একচুৱেলি আমাৰ গৈ পাওঁতে লেট হৈ গ'ল চ' সিফালে যাব নোৱাৰিলোঁ বহুত কেতিয়াবালৈকে যাব পাৰিলে মই নিশ্চয় ভিডিঅ' বনাম সিফালৰো বহুত ধুনীয়া লাগে তাতো বহি একদম টিলা পাহাৰৰ মাজে মাজে গৈ থাকিব লাগে নদী তাতে পুখুৰী টাইপো আছে নদীহে ওলাইছে মুখেৰে মানে এই পুখুৰী টাইপৰ আছে তাতে মানে গৈ পেলাই মাছবিলাকক ফুড দিব পাৰে তাতে কিনিবও পায় এই পপকৰ্ণ চপকৰ্ণ সেইবিলাক দি দিলে সিহঁতে খাই থাকে ধুনীয়াকৈ আৰু এইখন হৈ গ'ল পাৰ্ক ইয়াতে সৰু সৰু কণমানি ভাইটি ভণ্টিসকলে খেলি থাকে ইয়াতে অকল ভাইটি ভণ্টি বুলি নহয় বহুত বয়সীয়াল লেডিজকো দেখিছোঁ জোলনাত ঝুলি আছে গতিকে সকলোৱে এনজয় কৰিব পাৰে জোলনাতনো কি প্ৰব্লেম আছে বুঢ়া বুঢ়ী সকলোৱে এনজয় কৰিব পাৰে ন ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব ভাল লাগিলে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰো কৰিব ধন্যবাদ আলবিদা টাটা বাই বাই এইটো হৈ গ'ল ডিগবৈৰ ফেমাছ ৰিফাইনাৰী ইয়াতে খাৰুৱা তেলটো সংগ্ৰহ কৰি পেলাই ৰিফাইন কৰি পেট্ৰল ডিজেল কেৰচিন ইত্যাদি উৎপাদন কৰা হয়